মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোদী ডাঙৰীয়া আজি আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহিছিলে। তেখেতক আমি পোনপ্ৰথমবাৰৰ বাবে লগ পালোঁ। আমি যি 37-জনীয়া বন্ধুগা আমি গ্ৰুপ আছিলোঁ, আমি সকলো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসকল মহিলা ফ্ৰণ্টলাইন ষ্টাফ আছে আমি তেওঁলোকক প্ৰতিনিধিত্ব কৰি পেলাই আমি তাতে আজি আছিলোঁ। তেওঁ আমাৰ লগত আমি যিখিনি অভিজ্ঞতা আমি ভিতৰত ডিউটি কৰোঁতে কেনেকুৱা ধৰণৰ আমি সংঘৰ্ষৰ সন্মুখীন হওঁ, জীৱ জন্তুৰ লগত আমি কেনেকৈ ইণ্টাৰেক্ট কৰোঁ বা কি কি ধৰণৰ সমস্যাৰ সন্মুখীন কৰোঁ, আৰু আমি চাকৰি যেতিয়াৰ পৰা জইন কৰিছোঁ তেতিয়াৰ পৰা আমি কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ আছে আমাৰ বা কি কি কৰ্তব্য আছে আমাৰ, সেই তেওঁ গোটেইখিনি কথাই আমাৰ লগত পাতিলে, খুবেই ভাল লাগিলে। আৰু তেওঁ খুব সহজ সৰলভাৱে আমাৰ লগত কথা পাতিলে। তেওঁ যিহেতুকে দেশৰ মানে প্ৰধানমন্ত্ৰী, কিন্তু তেওঁ আমাৰ লগত যথেষ্টভাৱে সহজ সৰলকৈ কথা পাতিলে, সেইখিনিয়ে ভাল লাগিলে। সমস্যা মানে তেনেকৈ আমি জীৱ জন্তুৰ লগত কেনেকৈ ডিল কৰোঁ বা কি কি ধৰণৰ তেনেকুৱা প্ৰব্লেম হয় তেনেকুৱা উত্তৰ মানে আজি ৰিচেণ্টলি আপোনালোকে গম পায় পানবাৰীত যিটো ঘটনা এটা হৈছিলে, আমাৰ মহিলা এগৰাকী ফৰেষ্ট গাৰ্ড অলপ হাতীয়ে হেৰি কৰিছিলে, গতিকে সেইটো ইঞ্চিডেণ্টৰ বিষয়ে কোৱা হ'ল। বাকী যিহেতু এওঁলোক সকলো নতুনেই, বিশেষ তেনেকৈ পুৰণাখিনিতো গম পোৱা নাযায়, সেইটো বিষয়ে কোৱা হ'ল। আৰু অলপ সময় চমু সময়, গতিকে এটা দুটা ঘটনাৰ বিষয়ে ক'ব পৰা গ'ল। তেখেতে খুবেই ভাল পালে, আমাৰ যি বন্দুকা বাহিনীৰ বিষয়ে গম পায় তেওঁ আমাৰ লগত লগ পাই খুব ভাল পালে। আমিতো কেতিয়াও ভবা নাছিলোঁ যে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক লগ পাম বুলি, কিন্তু লগ পাই খুবেই ভাল লাগিলে। হয়, চাকৰি জীৱনৰ কাৰণে আমাৰ সকলোৰে বাবে এটা স্মৰণীয় দিন আজি। তেওঁ প্ৰথমে আমাৰ দায়িত্বৰ বিষয়ে সুধিছে, কৰ্তব্যৰ বিষয়ে সুধিছে, আমি ক'ত কেনেধৰণে ডিউটি কৰোঁ, কিবা ধৰণৰ সংঘৰ্ষ হয় নেকি, জীৱ জন্তুৰ লগত আমি কেনেদৰে বিহেভিয়াৰ কৰোঁ তাৰ বিষয়ে সুধিছে, কেনেদৰে চিনি পাওঁ, প্ৰতিটো বিষয়ে বুজি লৈছে, ডিউটি কৰা কিবা অসুবিধা হয় নেকি আমাৰ, কেনেধৰণে কি কৰোঁ, তেওঁ প্ৰতিটো কথাই সুধিছে। আমাৰ ভাল লাগিছে আচলতে তেওঁক আজি, আমি আচলতে প্ৰথমেই নতুন, আমি যিহেতু প্ৰথমবাৰৰ বাবে আহি আমি এনেদৰে মোদী ডাঙৰীয়াক ইমান ওচৰৰ পৰা পাইছোঁ, তেওঁ ইমান সহজ সৰলভাৱে আমাৰ লগত প্ৰতিটো কথাই পাতিছে, তাৰ বাবে খুব ভাল লাগিলে, ধন্যবাদ। আমি ইয়াত জইন কৰা 7 মাহ চলি আছে, 7 মাহতে আমি তেওঁক প্ৰথমবাৰৰ বাবে পাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। হয়, সমস্যাসমূহৰ বাবে কথা সুধিছে, কেনেধৰণে কি কৰা হয়, খুব সহজ সৰলভাৱে সুধিছে, ভাল লাগিছে তেওঁ। তেওঁ আমাক সাহস দিছে, দুগুণে কাম কৰিবলৈ উৎসাহ যোগাইছে, সেই কথাই যথেষ্ট সাহস দিছে আমাক। কাজিৰঙাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ প্ৰত্যেকেই জানে, আৰু তেওঁৰ যিহেতু আহিছে আৰু বেছি আকৰ্ষণীয় হৈ পৰিছে। তাৰ অভিজ্ঞতা আমাৰ খুবেই ভাল, কাৰণ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা লগ পাবলৈ সকলোৰে হাবিয়াস থাকে, সেই হাবিয়াস আজি আমাৰ পূৰণ হ'ল, ভাল লাগিল, আমাৰ মনৰ বুজ ল'লে আৰু আমি কেনেকৈ কৰ্তব্যত ডেইলি কৰ্মৰত হৈ থাকোঁ সেইখিনি খবৰ ল'লে, আৰু বহুত বেছি মানে উৎসাহ পালোঁ তেওঁৰ পৰা, কাৰণ তেওঁ ছ'চিয়েল মিডিয়াত আমি যেনেকৈ লগ পাই থাকোঁ তেওঁ ওচৰৰ পৰা তেনেকুৱা নহয়, তেওঁ মানে যেনেকৈ আমাৰ লগত সহজ সৰলভাৱে কথা পাতিলে আমি বহুত বহুত সুখী তেওঁৰ লগত কথা পাতি, আৰু তেওঁৰ ইমানখিনি বহুমূলীয়া টাইম আমাক দিলে তাৰ বাবে আমি বহুত সুখী, ভাল লাগিছে। মোদী ডাঙৰীয়াৰ জৰিয়তে আমাৰ কাজিৰঙাৰ বনদুৰ্গা বাহিনীকো অসমৰ লগতে গোটেই ভাৰতবৰ্ষই দেখা পাব, সেইবাবে আমি বহুত সুখী। যোৱাৰ সময়ত তেওঁ সুধিছিলে আমাৰ বনদুৰ্গা বাহিনীৰ নামটো আমি পাই পেলাই আমাৰ মানে মনোভাৱ কেনেকুৱা, তেতিয়া আমি কৈছিলোঁ আমাৰ মনোভাৱ খুবেই ভাল, কাৰণ বনদুৰ্গা এনেকুৱা এটা নাম দিছে যে আমাক নিজকে আমি দুৰ্গাৰ লগত তুলনা কৰিছোঁ, গতিকে দুৰ্গাৰ লগততো সকলোকে তুলনা নকৰে, তেওঁ আমাক যিটো নাম দিছে সেইটো নামৰ পৰাও আমি সুখী, আৰু আমি নিজকে দুৰ্গা নিচিনাকৈ প্ৰতিষ্ঠা কৰিবলৈ আমি অব্যাহত ৰাখিম। আমাৰ 37-জনীয়া দল আছিলে,